আছো নলবাৰী ব্যুৰো চিফ ব্ৰজেন তালুকদাৰৰ হৈতে ব্ৰজেন আৰু এজন বিজেপি নেতাক এবাৰ আটক কৰা হৈছে আৰক্ষী খুদপোষ অব্যাহত ৰাখিছে আপোনাৰ ওচৰত কি তথ্য আছে এইখন ৰভাত আৰু হয় মেদিনী ইতিমধ্যে আপুনি প্ৰকাশ কৰিছে যে নলবাৰী জিলাৰ ধৰ্মপুৰ সমষ্টিৰ এগৰাকী ব্যস্ত বিজেপি নেতা সক্ৰিয় বিজেপি নেতা কমল হাজৰিকাক নলবাৰী আৰক্ষীয়ে চিআইডিৰ নিৰ্দেশত ইতিমধ্যে নলবাৰী আৰক্ষীয়ে এই চিআইডি কাণ্ডৰ চিআইডিয়ে এই এছ আই কাণ্ডৰ লগত জড়িত থকাৰ অভিযোগত তেওঁক ইতিমধ্যে আটক কৰা হৈছে। যোৱা নিশা নিজ বাসগৃহৰ পৰা বৰ্ণদ্দী অঞ্চলৰ পৰা তেওঁক আটক কৰা হৈছে। তেওঁক নিজ বাস ভৱনৰ পৰা আটক কৰি অনা হৈছে নলবাৰী সদৰ থানালৈ আৰু নলবাৰী সদৰ থানাত তেওঁক জেৰা চলাই থকা হৈছে। এইখিনিতে এটা কথা ক'ব লাগিব যে যি নলবাৰীৰ পৰা প্ৰতিনিধিত্ব কৰা মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ একেবাৰে ঘনিষ্ঠ এগৰাকী বিজেপিৰ সক্ৰিয় কৰ্মী নেতা হ'ল কমল হাজৰিকা আৰু স্বাভাৱিকতে কমল হাজৰিকাক আটক কৰাৰ পিছত প্ৰতিক্ৰিয়া যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। ইতিমধ্যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেই হওক বা চৰকাৰখনেই হওক বাৰে বাৰে তেওঁলোকে এটা কথা কৈছিল যে বিজেপিয়ে হওক বা আন দলৰে হওক কোনোৱে আচলতে এই যি তদন্ত বা এই যি প্ৰক্ৰিয়া যিটো তদন্ত চলি আছে ইয়াত যদি কোনোবা অভিযুক্ত হয় তেতিয়াহ'লে কোনো হাৰি যাব নোৱাৰে আৰু সেই যি তেওঁলোকৰ আচলতে বক্তব্য আছিল সেই বক্তব্য আচলতে তেওঁলোকেও পালন কৰা পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে সেই যিগৰাকী কমল হাজৰিকা তেওঁক নলবাৰী সদৰ থানাত জেৰা চলাই থকা হৈছে। চি আই ডিয়ে যিহেতু তেওঁ চি আই ডি নিৰ্দেশত তেওঁক আটক কৰা হৈছে গতিকে পৰৱৰ্তী পৰ্যায়ত চি আই ডিয়ে গুৱাহাটীলৈ লৈ যায় নে নলবাৰীতে তেওঁক অধিক জেৰা চলাই সেয়া খন্তেক পিছতে স্পষ্ট হৈ পৰিব। কিন্তু যোৱা নিশা তেওঁক ইতিমধ্যে লৈ অহা হৈছে নলবাৰী সদৰ থানালৈ আৰু নলবাৰী সদৰ থানাত বৰ্তমানে তেওঁক জেৰা চলাই থকা হৈছে। আৰক্ষীৰ এটা সূত্ৰৰ মতে তেওঁৰ যি ইতিমধ্যে আটক কৰা হৈছে দীপন ডেকা, দীপন ডেকাৰ লগত তেওঁৰ ফোনৰ লগত সংযোগ বা তেনেকুৱা ধৰণৰ এক সম্পৰ্ক ইতিমধ্যে আৰক্ষীয়ে তথ্য লাভ কৰিছে আৰু সেই বা চি আই ডিয়ে তথ্য লাভ কৰিছে আৰু সেই তথ্য লাভৰ ভিত্তিতে বিশেষকৈ দীপন ডেকাৰ লগত জড়িত থকাৰ তেওঁ জড়িত থকাৰ যি সন্দেহ সেই সন্দেহতে আৰক্ষীয়ে ইতিমধ্যে তেওঁক আটক কৰি নলবাৰী সদৰ থানালৈ লৈ অহা হৈছে আৰু পৰৱৰ্তী পৰ্যায়ত যেতিয়া জেৰাৰ প্ৰক্ৰিয়া সম্পূৰ্ণ হ'ব তেতিয়া গম পোৱা যাব তেওঁ আচলতে কেনেধৰণে জড়িত। মেদিনী হয় ব্ৰজেন আপোনাক ধন্যবাদ জনাইছোঁ এই সন্দৰ্ভত অধিক খবৰ দিয়াৰ বাবে। পৰৱৰ্তী সময়ত আমি অধিক খবৰ সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিম। পুনৰবাৰ আপোনাৰ সৈতে সংযুক্ত হোৱাৰ আমি চেষ্টা চলাম। আমি জনাইছোঁ ইজনৰ পিছত সিজন এতিয়া আৰক্ষীৰ জালত পৰিছে। এইবাৰ কমল হাজৰিকা নামৰ এজনক আটক কৰিছে আৰক্ষীয়ে, বিজেপি নেতাক আটক কৰিছে এইবাৰ আৰক্ষীয়ে আৰু ইতিমধ্যে নলবাৰী থানাত জেৰা অব্যাহত আছে কমল হাজৰিকাৰ।